এ বু কি কইরা তুলা নিকি আহা এবো সাফা কইবা আহা দেখিছনে এডে কি কইছে গুতহন এডা এ পুটলা এডা আৰু পুটলা আনি নিদো আবা হলটো আৰু একো আনি দিবলে না এবা এবা পূজাত যে একো আনি দিব গুড মর্নিং সকলকে অনুয়ে ব্রাশ কইছে এটা গহনাত বহি লৈ বলে ব্রাশ কইছা বহিছে চাহি ক'ত বহিছা বাৰু পাঘল এটা খাইছে আৰু এইফালে আমাৰ পতিদেৱৰ ওপৰত পিন্ধি দেখাই দিয়া কাৰ টুপি টুপি গম পাইছা নে বৰ্তা ভাৱ হৈ আছিলে এইটো টুপিটো এয়া দেউতা গাখীৰ দি পেলাই গৈছে আৰু এয়া দেউতাই এতিয়া গাখীৰ দি থৈ গৈছে দেউতা অকণমান মিটিং আছে মিটিঙলৈ গৈছে আৰু আজি এইডাল বনাই লৈছোঁ বনাই লৈছোঁ এনেকুৱা ষ্টিক এয়াক আনিবলৈ ক'লোঁ এটা দুডালমান আনিছিলে কিন্তু দুইডাল বেয়া এডাল আনি দিলে এইটো এইটো লাগিয়ে থাকে আজিকালি আজি যেন টেপ লগাই পেলাই হেৰিটো লগাই লৈছিলোঁ আকৌ ঢিলা হৈ আছে এডালো মানে ভাল ষ্টিক আনি দিয়ে যিবোৰ বেয়া মানে দোকানত বিকিব নোৱাৰে সেইকেইটাহে মোক আনি দিলে বেয়া জানিলে আৰু এতিয়া চিলাবলৈ মেখেলা আৰু মানে এই ওচৰ বাইদেউগৰাকী দি থৈ গ'ল মেখেলা মানে আজিকালি দৰ্জীয়ে হৈ গৈছোঁ আৰু এই মেচিনটো অনাৰ কাৰণে মই গম পাইছোঁ নহয় হ'বই এতিয়া
Hazile, tu bor moram loka koi, moi he ho.